बहुत धुनिया बतह मारि आसे बाकीखिनि ना जानो। हाय गाइस, स्वागतम जनाइछो अन्य एक ब्लॉग ले। आहार किछ अपनालो सकलो बहुत बेसी भाले आसे आरो एटा समय होइसे आबेली। पाउडर खानिलु, सुली बांधिलु, लिपस्टिक लगालु, होय गल एटा खेखन मारि दो। असलते 4:15 मान होइसे, कोनो बरखोन दि आसे जे बोले एखन मारि पेला इनि आरो अलमान थाकु। आरो एया प्लाम प्लाम बार कार कार प्रिय तलब कमेन्ट करा कलर को एनक है दे आलमीहतर गसर है। मैं भल पाँ खा रंगा रंगा तो आम आब्बात घर आसे कि दादा दादी आती बहुत धुनिया के जतने राखी से दादा दादी मरी गल आब्बा व्यवसाय लाइन लग गल गुरुत निदिया हल और गुस गल कि शेष गस गसनी दादाओ गल बाकी सको गल और लेसु आसे। मैं लेसु देखाई ना अपना घर थकोते मैं जो माह खासी आम घर आया लेसु बहुत क्या कभी गस आसे कि बर्तमान एक नाइकिया ओ एक मार लाइट तो अनु थक एक नो बर्तमान गान ऊल सेसा कोरी जुवा मिरु बता बहुत भल लगे गान तो कि लाइने जानो दे आज शुनीस मात्र बात बहिल बहुत समय आज भाई पिठा बनाम निमखिया पिठा अपने कैसे रेसिपी दी रेसिपी बुली नो ये मैं नगा धनिया पात दुटाम लो पिठा बनबले आसलते अलग आधा भजा पिठागुड़ी अलग आटा लगे सेकारने मैं लै आनी आदा नहर पेस्ट सीखी पिछाई आसे और मानधनिया और जलकिया पिंज मैं कटि लैसक इतना ठीक समान भग मानने धरल जो एक आटा लैसो एक आधा भजा पिठागुड़ी लैसो समान लैपे तरपत ताते दूँ मैं अलमान आदा नहर पेस्ट और इते दीम अलमान बेकिंग सोडा और बेकिंग सोडा और अकान दीम मैं चेनी अलग और किंचित परमाणर मानने चेनी दिले इन बस्तु तो अलग सफ्ट सफ्ट निचिना लगे सबक चेनी मैं दिल इतना अलग स्वाद अनुसार दीम निमख और निमखे दीम और एक निद तार पद मैं प्याज और धनिया जो काटि थोड़ी मैं दीसूँ और इतना अलग गरम पानी लै पे एट पेस्ट बनम प्रथम चामुचने लैसो पीछे हाथेरे मैं अलग मोहारी दूँ जाते अलग आठा निचिना हो जाए तार पिसत अलग पानी दी पे मैं इते माने बेसि डाठू नहय बेसि पातलो नहय डो बनाम और पूरा हातेरे नेके माने मोहारी थाकिम हातेरे मोहारटो इम्पर्टेन्ट तेते अलग माने पिठाटो आठा हबो और कोमलो हबो तो लै लो तार पास तलख मैं गरम हम दीसूँ मिडियम तो एकदम लो फ्लेम मैं पिठाखि बनम और बनाई थकिम एने पिठा खा मैं खूब बेसि भल लगे विशेषक निमखिया भजा पिठाबूर आपलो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 
যদি হয় আপোনালোকে যদি একদম ধুনীয়াকৈ গোল গোলকৈ দিয়ে তেতিয়াহ'লে খুব ধুনীয়াকৈ গোল হৈ পেলাই ফুলি আহিব আৰু ভালো লাগিব খাই। এয়া চাওক সোনালৈকে অলপমান কালাৰটো হৈছে আৰু এয়া এতিয়া মই উঠাই লৈছোঁ। প্ৰথমতে দিম মই মাক, মাৰ লগত মাক মই চাহৰ লগত দিছোঁ আৰু মই খাম গাখীৰৰ লগত।
তেনেহলে এতিয়া মই আলু কাটিম। আসলতে মাছ আনি থোৱা আছিল, মাছখিনি বনাম। বনাবৰ কাৰণে মই আলু আৰু আলুৱে নৰমেলি আলু দিয়ে বনাম। এনেই পাচলি আজি তেনেকুৱা একো নাইকা, সেইকাৰণে আৰু মাছ চন্দা মাছ হ'বলা। তাৰপিছত এইখিনি মই এতিয়া কাটি লৈছোঁ। এটা কথা পাতোঁ, আচলতে কথাটো মানে হ'ল কি, ইউটিউব মানে কেতিয়াবা এনেকুৱা হয় ইউটিউবৰ ভিডিঅ' বনোৱাৰ সময়ত যে আজি কি বনাম এনেকুৱা বহুত হৈ যায়, বা কি কৰিম কি নকৰিম কেতিয়াবা এনেকুৱা প্ৰব্লেম আহি যায় যে কেতিয়াবা ভিডিঅ' বনাবলৈ একেবাৰে মন নাযায়, বা কেতিয়াবা এনেকুৱাও হয় যে কিনো বনাম কি কৰিম। আৰু কিছুমানে মোক কমেণ্ট কৰে যে তুমিনো কিবোৰ কৰি থাকা। আচলতে মই যি লাইফটো, মোৰ যিটো জীৱন ধাৰণ, মই সেইটোকে আপোনালোকক দেখুৱাওঁ। মোৰ হৈছে ব্লগ চেনেলটোৰ নাম ব্লগ হয়, ব্লগ চেনেল যিহেতু, তে মই যি কৰোঁ মই তাকে দেখুৱাওঁ। এনেকুৱা আপুনি বহুত ডাঙৰ ডাঙৰ হিন্দী চেনেলবোৰ চাব পাৰে, তাত কেৱল যোনে যি কৰে তাকে দেখুৱাই থাকে। এনেকুৱা নহয় যে প্ৰতিটো ব্লগৰ পৰা আপোনালোকে কিবা এটা শিকিব পাৰিব, কিন্তু কেতিয়াবা আৰু মানুহে জীৱন ধাৰণটোকে চাই কিছুমানে ভাল পায়, তাকে চব বহুতে শ্বেয়াৰ কৰে, সেই তাকে ময়ো শ্বেয়াৰ কৰোঁ। কিছুমান কমেণ্ট আচলতে আহে যে কিনো দেখাই থাকা আমুক তামুক, তেতিয়া বহুত বেয়া লাগে। কিন্তু এনেকুৱা বহুত মানুহ আছে যিয়ে চাই আৰু বহুত ভাল ভাল কমেণ্ট কৰে, তেওঁলোকক বহুত বহুত ধন্যবাদ। আৰু যিসকলে তেনেকুৱা কমেণ্ট কৰে তেওঁলোকক কৈছোঁ, যেনেকৈ আমি থাকোঁ তাকে আমি দেখুৱাওঁ। কিছুমান কথাই আচলতে ভিডিঅ' বনাবলৈ মনটো নোযোৱা কৰি দিয়ে, এৰি দিম যেন এনেকুৱা নিচিনা লাগে, কিন্তু ভাল পাওঁ যিহেতু কৰি আছোঁ। প্ৰথমতে মই মাছখিনি ফ্ৰাই কৰি ল'লোঁ, সেই তেলখিনিতে মই অলপ পিঁয়াজ দি দিছোঁ। পিঁয়াজ মই দুটা কাটি লৈছিলোঁ, সেইখিনি মই দি দিছোঁ। আৰু এইখিনি এতিয়া মই ভালদৰে গোল্ডেন ব্ৰাউন হোৱালৈকে ভাজি ল'ম। এইফালে চাওক, মাছখিনি মই ৰাখিছোঁ। মাছখিনি মই মানে হালধি সনা বাতিটোতে থৈছোঁ, একো নহয়, শুকাই গ'ল হালধি বাতিখিনি, তাতে মই ৰাখিছোঁ। এতিয়া মই অকণমান আদা নহৰু পেষ্ট দি দিছোঁ যাতে গোন্ধটো যায়গৈ আৰু যিটো কেঁচা ভাৱ সেইটো গুচি যায়। এতিয়া মই ব্যৱহাৰ কৰি মছলা প্ৰথমতে সোৱাদ অনুসৰি নিমখ দিছোঁ, তাৰপিছত দিম অকণমান জলকীয়া গুড়ি, অলপমান হালধি গুড়ি আৰু অকণমান মছলা গুড়ি। এতিয়া ইয়াতে মই পানী ব্যৱহাৰ কৰিম। এই কাপটো যে দেখিছে, এই কাপ আচলতে এয়া পানী, ঠাণ্ডা পানী হয়, তেনেকৈয়ে মই অলপমান ব্যৱহাৰ কৰিছোঁ। কিন্তু ফাইনেল যেতিয়া পানী ব্যৱহাৰ কৰিম তেতিয়া কিন্তু মই গৰম পানীয়ে দিম। এতিয়া এইখিনি মই ঢাকনখন উদঙাই ৰাখিয়ে বহুত ভালকৈ মানে মিডিয়াম টু ল' ফ্লেমত ভাজি থাকিম। ইয়াত চাওক একদম পৰিমাণটো কম হৈ আহিছে, মানে তলেদি অকণমান লাগাৰ নিচিনা হৈছে। এতিয়া ইয়াতে মই দি দিম আলুখিনি, যিখিনি আলু মই কাটি ৰাখিছিলোঁ। তাৰপিছত মই এইখিনি দুই এবাৰ ভালকৈ লৰাই ল'ম। ইয়াত চাওক আলুখিনি মই দি দিলোঁ। এতিয়া এইখিনিত মই ভালকৈ লৰাই লৈ অলপমান পানী ব্যৱহাৰ কৰিম, তাৰপিছত মই ঢাকনখন মাৰি পেলাই সিজিবলৈ দিম। এইফালে মই গৰম পানী ৰাখিছোঁ, ইয়াৰে অকণ পানী দি দিছোঁ। এতিয়া ঢাকনখন মাৰি দিম, তাৰপিছত মই সিজিবলৈ দিম। হেল্ল', তৰকাৰীখিনি উঠাই থৈ আহিছোঁ, মাছ দিয়া নাই বাৰু। আৰু এইফালে ভৰিকেইটা হৈ থাকিলে বিষাই, সেইকাৰণে এনেকৈ আছোঁ, ৰেষ্ট লৈছোঁ। আৰু অৱশ্যে টেণ্টো আছে, ইমান বিষোৱা নাই মানে 90% বিষোৱা নাই। এতিয়া মানে পিঠাও বনালোঁ আৰু তৰকাৰীও লাতে লাতে বনাই দিছোঁ যে থিয় হৈ থকাৰ কাৰণে অকণমান বিষাইছে। এনেকৈ দি ভৰিকেইটা অলপমান মেলি দিলে ভাল লাগে। অলপমান পানীখিনি হেৰি হওক, তাৰপিছত আকৌ গৰম পানী দি মাছখিনি দি দিম। আজি তৰকাৰী ৰেডি আৰু, সেয়াই গ্ৰেভি নিচিনাকৈ বনাম অলপ। ভাত খালোঁ, ভাত খালে এইটো লিপষ্টিকখিনি তললৈ গুচি যায়, এইখিনি নাইকিয়া হৈ যায়, তলৰখন থাকেগৈ। আৰু এতিয়া মুচৰিখন লগাই ল'ম, মানে আঁঠুৱাখন, আৰু টোপনিও ধৰিছে, এতিয়া শুই যাওঁ। আজিৰ ব্লগটো মই এইখিনি সমাপ্ত কৰিছোঁ। আশা কৰিছোঁ মই আকৌ ব্লগটো চাই ভাল লাগিল। যদি ভাল লাগিল তেতিয়াহ'লে প্লিজ লাইক, শ্বেয়াৰ, চেনেলটো ছাবস্ক্ৰাইব কৰিব। কেনেকুৱা পালে আপোনালোকৰ মন্তব্য জনাব, লগতে ছাবস্ক্ৰাইব কৰিব চেনেলটো আৰু লাইক। আজি মাৰিছোঁ, বাই বাই। এতিয়া আহিছোঁ জন্মদিনৰ নামকেইটা ল'বলৈ। প্ৰথম নামটো লৈছোঁ ক্ৰিষ্টিনা ডেকা, হেপী বাৰ্থডে ক্ৰিষ্টিনা। দ্বিতীয় যিটো নাম হৈছে ভায়লিনা চৌধুৰী, হেপী বাৰ্থডে ভায়লিনা। তৃতীয় যিটো নাম হৈছে সুশান্ত বেজবৰুৱা, হেপী বাৰ্থডে সুশান্ত। তে আজিলৈ আহিছোঁ, ধন্যবাদ, বাই বাই।